আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন বাঁহীবাদক দীপক শৰ্মা। বাঁহৰ বাঁহীটোৰে জগত জিৰিছে তেওঁ। সুস্থ হৈ ঘৰলৈ উভতিল দীপক শৰ্মা। পুনৰ বাঁহী হাতত তুলি ল'ব বাঁহীবাদকগৰাকীয়ে। সৃষ্টি হ'ব নতুন সুৰৰ মূৰ্ছনা। জনপ্ৰিয় বাঁহীবাদক নলবাৰীৰ সুসন্তান দীপক শৰ্মাই দীৰ্ঘদিনীয়া অসুস্থতাৰ অন্তত বৃহস্পতিবাৰে নিজ গৃহলৈ উভতি আহে। গুৰুতৰ শাৰীৰিক অসুস্থতাত ভুগি অসম হায়দৰাবাদৰ উপৰি শেহতীয়াকৈ নতুন দিল্লীৰ মেক্স হস্পিটেলত দীৰ্ঘদিন ধৰি চিকিৎসাধীন হৈ থকাৰ অন্তত মাতৃভূমি অসমত প্ৰখ্যাত বাঁহীবাদকগৰাকী উপস্থিত হোৱাত তেওঁক যথেষ্ট সংখ্যক গুণমুগ্ধ আৰু বন্ধুবৰ্গই উষ্ম আদৰণি জনায়। তদুপৰি দীপক শৰ্মা সুস্থ হৈ উভতি অহাত আনন্দৰ বন্যা বোৱা পৰিলক্ষিত হৈছে বাঁহীবাদকগৰাকীৰ উপজা গাঁও পশ্চিম নলবাৰীৰ গৰিমাৰাৰ প্ৰতিটো গৃহতে। কেইসপ্তাহমানৰ পূৰ্বে দিল্লীৰ মেক্স হস্পিটেলত ডাক্তৰ সুভাষ গুপ্তাৰ তত্বাৱধানত সফলতাৰে সম্পন্ন হৈছিল দীপক শৰ্মাৰ অস্ত্ৰোপচাৰ। বৃহস্পতিবাৰে দুপৰীয়া গুৱাহাটীৰ বৰঝাৰস্থিত লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত উপস্থিত হোৱাত দীপক শৰ্মাক যথেষ্ট গুণমুগ্ধ আৰু বন্ধু বান্ধৱে ফুলাম জাপি গামোচা আদিৰে উষ্ম সম্বৰ্ধনা জ্ঞাপন কৰে। এতিয়া ক্ৰমাৎ সুস্থ হৈ উঠিছে দীপক শৰ্মা। দীপক শৰ্মা সুস্থ হৈ উঠাত উৎফুল্লিত হৈ পৰিছে তেওঁৰ অনুৰাগীসকল। পুনৰ বাঁহী বজাই দীপক শৰ্মাই তুলিব নতুন সুৰ ঢৌ।